हेलो दोस्तों, वेलकम टू माय चैनल टेक्निकल इनफरमेशन आसाम। दोस्तों, আজি আমি আলোচনা কৰিম যোৱাকালি মই এটা ভিডিঅ' আপলোড কৰিছিলো মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ যেটো ভিডিঅ' আপলোড কৰিছিলো সেই ভিডিঅ'ত মই এইটো ওয়েবসাইটৰ বিষয়ে আলোচনা কৰিছিলো যেটো cmaa.assam.gov.in এইটো ওয়েবসাইটৰ বিষয়ে আলোচনা কৰিছিলো। এইটো ওয়েবসাইটত কি কেনেকুৱা কি বস্তু আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকৈ এপ্লাই কৰিব লাগে গোটেইখিনি বস্তু আলোচনা কৰিছিলো, কিন্তু ফুল প্ৰসেস কৰিব পৰা নাছিলো। তো আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ফুল অনলাইন প্ৰসেস কেনেকৈ কৰিব এ টু জেড, আৰু আপোনাৰ স্কিমটোৰ বিষয়ে অলপ আলোচনা কৰিম। স্কিমটো বেনিফিচিয়াৰি কিমান টকা লাভ কৰিব হেতু বিষয়েও অলপ আলোচনা কৰিম। আপোনালোকে ইয়াতে চাব পাৰিছে এনকাৰেজিং এন্টাৰপ্ৰেনাৰশিপ ফৰ এন atmonirbhar Assam, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান, এটো হল স্কিমৰ নাম। তো ইয়াতে ফার্স্ট আমার যেটো টপিক আছে দ্য মিশন টু এনকারেজ সেলফ ইনকাম অপরচুনিটিস বাই প্রমোটিং মাইক্রো এন্টারপ্রেনার ইউথ বিপিএল ফ্যামিলি এন্ড লো ইনকাম হাউস হোল্ডার। এইটো যেটো আঁচনি এই আঁচনিৰ অধীনত কোন কোন মানুহে পৰিব হেতু ফার্স্ট আমার আছে কি যিসকল বিপিএল ফ্যামিলিৰ আন্ডাৰত পৰে লো ইনকামৰ ফ্যামিলিৰ মানুহ হয়, তেওঁলোকে সেলফ ইনকাম কৰি আছে, সৰু এটা দোকান লৈ সেলফ ইনকাম কৰি আছে, হেতু দোকানক কি কৰিব প্ৰমোশন কৰিব, ইনকাৰেজ কৰিবৰ কাৰণে এইটো স্কিম বনাইছে। The under the scheme income granting activities like self-employment after professional course, যিসকলে professional course কৰি self employmentor কাম কৰি আছে, ধৰি লওক এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, ফিচাৰ্ছ, পোল্ট্ৰি, ডেইৰী এটসেট্ৰা, এনেকুৱা ধৰণৰ যিসকলে কৰি আছে, এগ্ৰিকালচাৰ কৰি আছে, হৰ্টিকালচাৰ কৰি আছে, ফিচিঙৰ কাম কৰি আছে, পোল্ট্ৰিৰ কাম কৰি আছে, ডেইৰীৰ কাম কৰি আছে, তেওঁলোকে কি কৰিব পাৰিব এইটো স্কিমৰ আন্ডাৰত পৰিব, তেওঁলোকে এপ্লাই কৰিব পাৰিব। যিসকলে পেকেজিঙৰ কাম কৰে আৰু আপোনাৰ হাৰ্ডৱেৰৰ কাম কৰে, এনেকুৱা ধৰণৰ যিসকলে সেলফ এমপ্লয়ৰ কাম কৰি আছে, তেওঁলোকে উচ্চ শিক্ষিত হয়, তেওঁলোকক কি কৰিব, যিসকলে প্ৰফেশনাল কোর্স কৰি এনেকুৱা ধৰণৰ কাম কৰি আছে, সেলফ এমপ্লয়ৰ কাম কৰি আছে, তেওঁলোকক এনকাৰেজ কৰিবৰ কাৰণে চৰকাৰে এইটো স্কিম লঞ্চ কৰিছে। দ্য স্কিম ইন্টেন্ডস টু টার্গেট 2 লাখ ইউথ ওভার দ্য নেক্সট 2 years। এইটো স্কিম লঞ্চ কৰিছে 2 লাখ যুৱকক টার্গেট কৰি, 2 লাখ মানুহক মানে যিসকলে শিক্ষিত মানুহ তেওঁলোকক 2 লাখ মানুহক টার্গেট কৰি এইটো স্কিম লঞ্চ কৰিছে। The beneficiary as per their eligibility will receive 2 lakhs, 3 lakhs and 5 lakhs in 2 installment in mix of gov grant and interest rate free gov loan। এটো আপোনালোকৰ যুৱকসকলক কি কৰিব 2 লাখ টকা, 3 লাখ টকা আৰু 5 লাখ টকা লৈ চৰকাৰে লোন দিব, ঋণ দিব উইদাউট ইন্টারেস্ট রেট। The selected beneficiaries shall undergo 1 month training sected education। আপোনালোকৰ 1 মাহৰ এটা ট্ৰেইনিং দিব, স্কিল ট্ৰেইনিং হ'ব। সেই ট্ৰেইনিঙত আপোনালোকে যে এডুকেশ্যন ট্ৰেইনিঙত জইন হ'লে তাৰ কাৰণে আপোনালোকক 10,000 টকা এটা দিব। তাৰপিছত এইটো মানে যিখিনি মেইন হেৰি আছিল সেইখিনি আমি আলোচনা কৰিলো। ইয়াৰ পিছত আমি আলোচনা কৰিম দ্য বেনিফিচিয়াৰী শুড ফিল্ড দ্য ফ্লোয়িং ক্ৰাইটেৰিয়া, কি ক্ৰাইটেৰিয়া থাকিব লাগিব বেনিফিচিয়াৰীৰ। Beneficiary should be permanent resident of Assam, will be age range of 80 to 45। ইয়াতে 80 to 45 দিয়া আছে, বাট মেইন ওয়েবসাইটত আপোনালোকৰ দিয়া আছে 28 to 40 years। তো মই ট্রাই কৰিছিলো, হোৱা নাই, 28 হ'ব লাগে। তো ইয়াতে যেটো এডভাৰটাইজমেন্ট আছে ইয়াতে আপোনালোকৰ 18 পৰা 42 বছৰ দিছে, আৰু শুড বি মিনিমাম 10 পাস হ'ব লাগিব, মিনিমাম 10 পাস হ'ব লাগিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ আগতীয়া কোনো ধৰণৰ লোন থাকিব নোৱাৰিব, আৰু এটা ফ্যামিলি মাত্ৰ এজন হোল্ডাৰেহে এইটো লোন পাব। আৰু যদি কোনোবা গভৰ্নমেন্ট সাৰ্ভিস লোৱা আছে
গভৰ্ণমেণ্ট ছাৰ্ভিচ হোল্ডাৰ আছে, পেঞ্চনাৰ হোল্ডাৰ আছে, তেওঁলোকে এইটো স্কিমত নপৰিব। মাষ্ট বি ৰেজিষ্টাৰ্ড এমপ্লয়েড এক্সচেঞ্জ আফটাৰ এপ্ৰিল 1, 23। এপ্ৰিল মাহৰ 1 তাৰিখৰ হিচাপত আগত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰটো থাকিব লাগিব। তো থুলমূল এইখিনি আছিল এইটো স্কিমৰ বিষয়ে। তো নেক্সট আমি আলোচনা কৰিম অনলাইন এপ্লাই কেনেকৈ কৰিব লাগিব। তো আপোনালোকে অনলাইন এপ্লাই কেনেকৈ কৰিব মই ফুল প্ৰচেছ আপোনালোকক এইটো ভিডিঅ'ত দেখাই যাম। ইয়াতে যিটো মেইন ৱেবছাইট আছে তাত আবেদন কৰক এটা অপশ্যন আছিল, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে সাইন আপ ফৰ্মটো আপোনালোকে ফিল আপ কৰিব লাগিব। এইটো ভিডিঅ' মই আগতেও দেখাই দিছিলোঁ, আকৌ মই দেখাই আছোঁ আপোনালোকক। ইয়াতে এপ্লিকেণ্ট নেম, আপোনালোকে ইয়াতে আপোনালোকৰ নেমটো টাইপ কৰিব লাগিব। ইয়াৰ পিছত এপ্লিকেণ্ট ইমেইল এড্ৰেছ, কণ্টেক্ট নাম্বাৰ, পাছৱৰ্ড, কনফাৰ্ম পাছৱৰ্ড, কেপচা মাৰি আপোনালোকে সাবমিট কৰি দিব। ঠিক আছে, তো মই এইখিনি আপোনালোকক ফটাফট ফিল আপ কৰি দেখাই আছোঁ। এইটো জেড আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মই গোটেই ফৰ্মটো ফিল আপ কৰি দিয়া সাবমিট অপশ্যনত ক্লিক কৰি দিলোঁ। ইয়াৰ পিছত OTPটো মই OTP সাবমিট কৰি দিলোঁ। সাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ ফৰ্মটো খোল খাই গ'ল। তো ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট আপোনাৰ নামটো অট'মেটিকলি ডিফল্ট আহি যাব। ইয়াৰ পিছত ফাদাৰ্ছ নেম, জেণ্ডাৰ, আপোনালোকৰ এইখিনি ফৰ্ম আগতে মই দেখাই দিছিলোঁ। আপোনালোকে ছ'চিয়েল কেটাগৰী এইখিনি আপোনালোকে ফিল আপ কৰি ল'ব। ডেট অফ বাৰ্থ মই মানে অলপ ফিল আপ কৰি আপোনালোকক দেখাই গৈ আছোঁ। ইয়াৰ পিছত গোটেইখিনি ফৰ্ম ফিল আপ কৰি আপোনালোকক দেখাই দিয়া হ'ব। তো মই ডেট অফ বাৰ্থ আৰু এইবিলাক মানে মেইন চিলেকশ্যনখিনি মই আগতে চিলেক্ট কৰি লৈ আছোঁ। ইয়াৰ পিছত পাৰ্চনেল ডিটেইলছখিনি ফিল আপ কৰা হ'ব। পাৰ্চনেল ডিটেইলছ আপোনালোকক হাইড কৰি দিয়া হ'ব। তো মই মেইন বস্তুখিনি আপোনালোকক আগত মানে ক্লিয়াৰ কৰি দিছোঁ। ইয়াতে আপোনালোকে চিলেক্ট চেক্টৰ আপোনালোকে যিকোনো এটা দিব পাৰে। ইয়াৰ পিছত টাইপ অফ ট্ৰেডছ সেইটো আপোনালোকে দি ল'ব। দি লোৱাৰ পিছত আপোনালোকে এইখিনি বেংক ডিটেইলছ, পাৰ্চনেল ডিটেইলছ, কি কয় হায়াৰ একাডেমিক্স আৰু ডিক্লাৰেশ্যন কৰি আপোনালোকে ফৰ্মটো সাবমিট কৰিব লাগিব। মই গোটেই ফৰ্মটো ফিল আপ কৰি লৈ আছোঁ আগতে। যিখিনি ষ্টাৰ মাৰ্ক আছে সেইখিনি আপোনালোকৰ কম্পালচাৰি কৰিবই লাগিব। পেন নাম্বাৰৰ পিছত আপোনালোকে ইয়াতে আধাৰ নম্বৰ দি দিব, মই বহাই আছোঁ। ইয়াৰ পিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ যিটো আছে সেইটো আপোনালোকে ইয়াতে দিব লাগিব। ইয়াৰ পিছত ভেৰিফাই অপশ্যনত ক্লিক কৰিব। তো আপোনালোকৰ ভেৰিফাইটো হৈ যাব। ভেৰিফাই হৈ যোৱাৰ পিছত আপোনালোকে ইয়াতে চিলেক্ট চেক্টৰ এইখিনি আপোনালোকে আগতে ফিল আপ কৰিছে, মই আগতে কৰি দিছোঁ। ইয়াৰ পিছত ফটো আপলোড কৰিব লাগিব। ইয়াতে ফটো আপলোড কৰিব লাগিব আপোনালোকৰ। তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ উইথ মোবাইল নাম্বাৰ এইখিনি আপোনালোকে ফিল আপ কৰি ল'ব। মই ফিল আপ কৰি আছোঁ। ফাৰ্ষ্ট মই ভিলেজ দি দিলোঁ, তাৰপিছত পোষ্ট অফিচ, তাৰপিছত PS। ইয়াৰ পিছত ডিষ্ট্ৰিক্টটো ইয়াতে চিলেক্ট কৰিব লাগিব। ষ্টেটটো অট'মেটিকলি আহি যায়। ইয়াৰ পিছত আপোনালোকৰ এছেম্বলি কনষ্টিটুৱেঞ্চি যিটো আছে সেইটো আপোনালোকে দি দিব। এছেম্বলি কনষ্টিটুৱেঞ্চি দি দিয়াৰ পিছত আপোনালোকে আগৰখিনি মই ফিল আপ কৰিয়ে থৈছিলোঁ। ইয়াৰ পিছত হায়েষ্ট একাডেমিক্স আপোনালোকৰ ইমেইল ID CD সেইবিলাক অট'মেটিকলি আহি যাব। হায়েষ্ট একাডেমিক মই চিলেক্ট কৰি আছোঁ, মই ফিল আপ কৰি আছোঁ। ইয়াতে আপোনাৰ নেম অফ কোৰ্ছ, আপোনালোকৰ যিটো কোৰ্ছৰ নাম সেইটো আপোনালোকে দিব লাগিব। ইয়াৰ পিছত বৰ্ড, ইনষ্টিটিউশ্যন নেম, ডেট অফ পাছিং, আপোনালোকে কিমান চনত পাছ কৰিলে সেইখিনি দি দিব। পাৰ্চেণ্টেজ কিমান পাৰ্চেণ্টেজ আছিল আপোনাৰ সেইখিনি আপোনালোকে ইয়াতে দি দিব। দি দিয়াৰ পিছত আপোনালোকে ডিভিজনটো তাতে চিলেক্ট কৰি ল'ব। এইখিনি হৈ গ'ল। তাৰপিছত আপোনালোকৰ বেংক ডিটেইলছখিনি আপোনালোকে ইয়াতে দিব লাগিব। ফাৰ্ষ্ট আপোনাৰ একাউণ্ট নাম্বাৰ দি দিলোঁ। ইয়াৰ পিছত IFSC কোড টাইপ কৰি আছোঁ। তাৰপিছত বেংক নেম যিটো আছে আপোনাৰ সেইটো দি দিব। তাৰপিছত ব্ৰাঞ্চ নেম, কোনটো ব্ৰাঞ্চৰ একাউণ্টছ হয় সেইটো আপুনি দি দিব। তাৰপিছত ব্ৰাঞ্চ এড্ৰেছ অফ দ্য বেংক, আপোনালোকৰ বেংকৰ এড্ৰেছটো ইয়াতে দিব লাগিব। ইয়াৰ পিছত ডিক্লাৰেশ্যন টিক কৰিব লাগিব। টিক কৰাৰ পিছত মই এবাৰ গোটেই বস্তুখিনি এবাৰ চাই লৈছোঁ, মোৰ ইনফৰমেশ্যনখিনি ঠিকে আছে না আছে সেইখিনি মই এবাৰ চেক কৰি লৈছোঁ। মোৰ গোটেইখিনি ঠিকেই আছে। ইয়াৰ পিছত মই কি কৰি দিম, 7 নেক্সট, য়েছ আৰ ইউ চিয়'ৰ, এইটো য়েছ কৰি দিব। তাৰপিছত আপোনালোকৰ ইনফৰমেশ্যন এবাউট এপ্লিকেণ্ট সেইখিনি আহি যাব। তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছখিনি আপোনালোকৰ আহি যাব। এনেকুৱাকৈ আপোনালোকে চেক কৰি ল'ব। মোৰ গোটেইখিনি ঠিকেই আছে। তো মই চিম্পলি কি কৰি দিম, ছাবমিট অপশ্যনত ক্লিক কৰি দিম। ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত একনলেজমেণ্ট ৰিচিপ্টটো ওলাই আহিব। তো আপোনালোকৰ ছাকচেছফুলি ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল। তো এইখিনি আছিল আজিৰ প্ৰচেছ।
তো আপোনালোকে এনেকৈ সাকসেসফুলি কমপ্লিট কৰিব ৰেজিষ্ট্ৰেচন যদি ভিডিঅটো ভাল লাগিছে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅটো শ্বেয়াৰ কৰি দিব থ্যাংক ইউ মিলিছো নেক্সট এটা ভিডিঅ'ত